ধ্ৰুৱৰ যুদ্ধ। বিদুৰ প্ৰতি মৈত্ৰেয় বদতি শুনা পাছে যেন ভৈলা উত্তম যক্ষে মাৰিবা শুনি ধ্ৰুৱ ক্ৰোধে খেদি গইলা ভাতৃৰ সন্তাপে তাপে মহাবীৰ ক্ৰোধ কৰি আশীষ যক্ষ মাৰিবাক মনে মহাবীৰ চলিলা উত্তৰ দিশ কিৰীটি কুণ্ডল কৰি পৰিধান হাতে ধৰি ধনুষৰ জয়শীল ৰথে চৰিলৰি গইলা দ্বিতীয় যে ভাস্কৰ হেন চমৎকাৰে আতুপতংকাৰে পাইলা হে মৱন্তগিৰি যাৰ অনুকূলে গুহসকলে নিৰ্মিয়াছে দিব্যপুৰী নানা উপবন বিচিত্ৰ উদ্যান থানে থানে জাতিষ্কাৰ অশোক মন্দাৰ চম্পানাগেশ্বৰ কাঞ্চন কুণ্ড পাৰ সেউতী মালতী বাগি যাই জ্যোতি পিয়ালি বকবাদুলি কৰবীৰ ভেন্তি মৰুৱাৰু ৱাঞ্চ পাৰলি মাধৈ ঘিয়ালি নানাবিধ ফল তাল নাৰিকল আম আমলখি গাছে খাজুৰি বদৰি সুৰংগ মধুৰি ফলে ভৰি পুৰি আছে মহামনোহৰ একোষৰু বৰ জলে ফুলে ভৰিপূৰ পুষ্পৰে যত লয়াব হে বাট
বন্ধে মোহে বহুদূৰ নানাবিধ পক্ষী ফুল ফল ফুল ভক্ষী আপোন ভাষেৰতয় পৰ্বত উপৰে পালে পালে চৰে অসংখ্যাত পশুচয় ঋষি সমস্তৰ আশ্ৰম বিস্তৰ পৰ্বতৰ কাছে কাছে মুখ্য অভিলাষী তীৰ্থ অভিলাষী তাৰা তৈতে আছে প্ৰধান প্ৰধান তীৰ্থ যত মান তাৰে পৰা আশে বহি পৰ্বতৰ কান্তি দেখি হুয়া ভ্ৰান্তি ধ্ৰুৱে চাহি আছা বহি গুহক গণৰ দেখি গৰ্হ দ্বাৰ সাৰথি বুলিলন্ত মোৰ ভাতৃ বৈৰী গুহক নগৰী আজি মাৰি কৰো অন্ত তাকে সন্নিহিত চাপিয়া তৰিত শংখধ্বনি কৰিলন্ত ঘূৰ শংখৰাৱে প্ৰচণ্ড প্ৰভাৱে দশুদিশ পুৰিলন্ত শংখধ্বনি শুনি যক্ষগণ মানে সবেও গইলা তৰসী গৰ্ভৱতী যত যক্ষিণী আছিল তাৰো গৰ্ভ গৈল খহি ছবি যক্ষগণে ক্ৰোধ কৰি সবে অস্ত্ৰ শস্ত্ৰ ধৰি গড়ৰ বজাই দিলা দুলি ধ্ৰুৱক একলা দেখি বেঢ়ি গইলা দসু দিশি কাট কাট মাৰ মাৰ বুলি তেনয় অযুত বীৰে একেবাৰে যুদ্ধ কৰে
তাক দেখি ধ্ৰুৱে নসহিল মস্তকক লক্ষ্য কৰি সমস্তকে একেবাৰে তিনি তিনি শৰ প্ৰহাৰিল ৰাম 3,90,000 শৰ প্ৰহাৰিলা বীৰবৰ ভেদিলন্ত সবাদ কপালে পুষ্য খানি খানি মাত্ৰ ওপৰত দেখি তাৰ হৰ মানে সাংগে ভৈলাল গৈলা হাতলে একেবাৰে সবাহাকে তিনি তিনি শৰ মাৰি ললাটতে ভেদিলা সন্ধানে নৃপতিৰ পৰাক্ৰমে অদ্ভুত সৰশ্ৰম দেখি প্ৰশংসিল ঘনে ঘনে হেন দেখি যক্ষগণে আতিশয় শোকমনে নসহিলা টান প্ৰভাৱক যেন কোনো এক প্ৰাণী কংকালত লাঠি হানি জুংকাইলে কনে সৰ্প সেইমতে যক্ষগণে নৃপতিৰ বধ মানে দহু দিশ প্ৰহাৰয় ঢাকি শকতি মুকুল খেল পৰিঘ পতিশ ভল্ল ভিন্দি পালনাৰা ছত্ৰী কণ্ঠী তুমৰ তুখল শুল অৰ্ধ চন্দ্ৰ কুন্তকুল ভূখণ্ডী নিস্পৃশ কলিয়ায় পৰশু পৰিষ বেৰি কৰে শৰ বৃষ্টি শশাংগে ধ্ৰুৱক লৈলা থৈলা চাই ৰথ সূত্ৰ ধনু তাৰ কাহা কোনে দেখিয়াৰ ঢালিলে ক আঞ্জৰে পাঞ্জৰে যেন পৰ্বত কছানি অসংখ্যাত মেঘলানি ঘূৰ বৃষ্টি কৰে নিৰন্তৰে তেনয় জুত বীৰে একেবাৰে অস্ত্ৰ মাৰে কেৱল ধ্ৰুৱক মাত্ৰ ঢাকি দেৱসিদ্ধ বিদ্যাধৰে বেঢ়ি হাহাকাৰ কৰে আকাশত বিমানতে থাকি মনুষ্যৰ গুৰহকৰ ঘোৰ যুদ্ধ ভয়ংকৰ
কৰ দেখি দেৱা সুৰ ভয় ভৈলা হা বিধি কিনো কষ্ট ধ্ৰুৱ সূৰ্য হৈলা নষ্ট যক্ষ সমুদ্ৰ তল হৈলা শুনি উক সভাসদ জানি বা নজানি পদ নিবন্ধিলো ইটো কৃষ্ণ কথা পৰম আনন্দ কৰি সৰ্বলোকে যত্ন কৰি শুনি উক ইহা ক সৰ্ব